নমস্কাৰ, মই মীনাক্ষী, মীনাক্ষী ৰান্ধনীয়ালৈ স্বাগতম জনাইছোঁ। আজি বহুত দিনৰ মূৰত মই ভিডিঅ' দিবলৈ আহিছোঁ। গাটো অসুখ, বিহুৰ পৰা মোৰ গা অসুখে, তথাপিতো দিছোঁ। তাতে মই আমাৰ সদস্য, মই এটা গোটৰ সভানেত্ৰী। আমাৰে এগৰাকী গোটৰ সদস্যাৰ মৃত্যু হৈছিল, মামণি দেৱী। বহুত শান্ত প্ৰকৃতিৰ মানুহ আছিল তেখেত। তেখেতৰ শ্ৰদ্ধাঞ্জলি মই আগতেই দিব লাগিছিল, হ'ল এমাহেই হ'ল, কিন্তু মই দিব পৰা নাই। গাটো অসুখ, তেখেতৰ 19 জানুৱাৰী দিনাখন ঢুকাইছিল, এমাহেই হ'ল, কিন্তু মোৰ গা সুস্থৰ কাৰণে মই একো ভিডিঅ' দিব পৰা নাই। তথাপিতো আজিয়ে সেই পলমকে হ'লেও মই তেখেতৰ বিদেশী আত্মাৰ সৎগতিয়তে প্ৰাৰ্থনা জনালোঁ, ভগৱানৰ ওচৰত শ্ৰদ্ধাঞ্জলি জনালোঁ, আপোনালোকেও জনাব। গতিকে আজি তেখেতৰে সকামৰ কিছু শ্ৰাদ্ধৰ কৰ্মখিনি মই দেখুৱালোঁ, চাওকচোন বাৰু। শেষত সকলো বৈদিক কাম সমাপ্ত কৰাৰ পাছত শেষত প্ৰভু ভগৱন্তৰ নামেৰে সামৰণি মাৰিলে।